নিয়ম কানুন বিলাক তেওঁলোকে কঠোৰ কৰি দিছে আৰু নিৰ্বাচন প্ৰক্ৰিয়া যেতিয়া চলি আছে তেতিয়া নিয়ম কানুন বিলাক আছিল যদিও সেইবিলাক ভুল আছে কোনো চৰকাৰী নেতা বা কি সময়ত ৰেলীত অংশগ্ৰহণ মানুহ অংশগ্ৰহণ কৰা মানুহৰ ক্ষেত্ৰত সেই নিয়ম কানুনবিলাক প্ৰযোজ্য হোৱা নাছিল হাজাৰ হাজাৰ মানুহ ৰাজপথত সমাগম হৈছিল ৰেলী হৈছিল মিটিং হৈছিল প্ৰধানমন্ত্ৰী আহিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী আহিছিল বিভিন্ন ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতা আহিছিল আৰু লাখ লাখ হাজাৰ হাজাৰ মানুহে তেওঁলোকে মিটিং কৰিছিল যেতিয়া পাৰ হৈ গ'ল তেতিয়া তেওঁলোকে ফেচ কৰা আৰম্ভ কৰিলে পুনৰ ক'ভিডৰ সংক্ৰমণ বাঢ়িল তেওঁলোকে বিভিন্ন বিধি উলিয়ালে আৰু খুব এটা কঠোৰ প্ৰক্ৰিয়াৰে তেওঁলোকে বিহু অসমীয়া ৰাইজক পালন কৰিবৰ কাৰণে নিৰ্দেশ প্ৰেৰণ কৰিলে গতিকে এতিয়া ৰাইজে হয়তো অসন্তুষ্টি প্ৰকাশ নকৰিলেহেঁতেন কিন্তু নিৰ্বাচন পাৰ হৈ যোৱাৰ লগে লগে এনেকুৱা ধৰণৰ নিয়ম বা এনেকুৱা কঠোৰ নিয়ম দিয়াৰ লগে লগে ৰাইজে নিশ্চয় অসন্তুষ্টি প্ৰকাশ কৰিছে আৰু এই অসন্তুষ্টি প্ৰকাশ কৰাটো স্বাভাৱিক গতিকে আমি ৰাইজক এটাই কথা কৈছোঁ যে আমাৰ স্বাভিমান এই বিহুটিক আমি দায়িত্ব সহকাৰে আমি পালন কৰাৰ দায়িত্ব আমাৰ প্ৰতিজন অসমীয়াৰ আছে গতিকে আমি বিধি বা চৰকাৰী কঠোৰ নিয়মৰ মাজেৰে হ'লেও আমাৰ এই জাতীয় স্বাভিমান বিহুটিক আমি পালন কৰিবৰ কাৰণে সকলোৱে দায়বদ্ধতাৰে পৰিচয় দিবৰ কাৰণে আহ্বান জনাইছোঁ নতুন বছৰ বিহু অসমবাসীক কি আহ্বান জনাই প্ৰথমতে আপোনালোক